তেতিয়াহ'লে আকৌ ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু এইটোৰ কাৰণে অলৰেডিমেণ্ট এক্সেঞ্জ অফিচৰ পৰা নতুন এটা মেছেজ মোবাইলত আহিছে ঠিক আছে কেণ্ডিডেট ৰেজিষ্টাৰ্ড বিফৰ ছেকেণ্ড জানুৱাৰী টুৱেণ্টি টুৱেণ্টি ফ'ৰ ইন এমপ্লয়েণ্ট এক্সেঞ্জ অফ আছাম

আৰু গ্ৰেড ফৰত এপ্লাই কৰিছিল নেকি যে যদি আপুনি অকল গ্ৰেড ফৰত এপ্লাই কৰিছে আৰু আপোনাৰ কোৱালিফিকেশ্যন বৰ্তমান সময়ত গ্ৰেজুৱেট হৈছে তেতিয়াহ'লে আপুনি কোৱালিফিকেশ্যনটো হায়াৰ ছেকেণ্ডাৰীলৈকেহে আপডেট কৰিব আপুনি গ্ৰেজুৱেট আপডেট নকৰিব যিহেতু গ্ৰেড ফৰত আপোনাৰ গ্ৰেজুৱেশ্যনটো এলাও নকৰে ঠিক আছে চ' সেইটো আপুনি ভালকৈ এবাৰ চাই ল'ব যিটো আপুনি এপ্লাই কৰিছে সেই এপ্লাইৰ কাগজটো আপুনি চাই ল'ব ঠিক আছে আৰু যদি আপুনি গ্ৰেড থ্ৰীত এপ্লাই কৰিছে তেতিয়াহ'লে গ্ৰেজুৱেশ্যন এইটো আপডেট কৰিব পাৰে কোনো ধৰণৰ অসুবিধা নাই ঠিক আছে চ' যদি আপোনাৰ এমপ্লয়মেন্ট একশ্যন সার্টিফিকেট টু রেজিস্ট্রেশন করিব লাগে সো হেতু কেনে কই করিব কি কি ডকুমেন্টস লাগিব সম্পূর্ণ প্রসেস ইয়াত মই স্টেপ বাই স্টেপ জানাই দিম সো যদি ভিডিওটো ভাল লাগে লাইক শেয়ার করিব আর যদি চ্যানেলটো সাবস্ক্রাইব করা নাই অনুগ্রহ করি চ্যানেলটো সাবস্ক্রাইব করি সো ফ্রেন্ডস এটা আপোনালোকক দেখাম যে এমপ্লয়মেন্ট একশ্যন সার্টিফিকেট টু কেনে কই রেজিস্ট্রেশন করিব পারি তার কারণে যিকোনো একটা ব্রাউজার ওপেন করি আপনি সার্চ বার টাইপ করিব সেবা সেতু এখানে লিখি আপনি সার্চ করিব সার্চ করার লগে লগে প্রথমতে যেটু ওয়েবসাইট পাবো সেবা সেতু ডট আসাম ডট জিওভি ডট ইন এই ওয়েবসাইটত আপনি ক্লিক করে দিব আৰু এই ওয়েবসাইটৰ লিংক ভিডিঅটো ডেসক্ৰিপচনত দি দিম তাত যদি ক্লিক কৰে ডাইৰেক্টলি এইটো পেজত আহিব পাৰিব ইয়াৰ পিছত ইয়াত এটা নোটিছ আহিব আপুনি ইয়াৰ পৰা ক্লোজ কৰিব পাৰিব তলৰ ফালে অলপ স্ক্রল ডাউন কৰিলে ইয়াত এটা অপচন পাব লুকিং ফৰ এ পাৰ্টিকুলার সার্ভিস সার্চ ইয়াৰ সো এইট অপচনত আপুনি সার্চ কৰিব এক্স এখিনি টাইপ কৰাৰ লগে লগে ইয়াত তিনিটা অপচন আহিব এটা আছে ৰিৰেজিষ্ট্ৰেশ্বন এটা আছে ৰেজিষ্ট্ৰেশ্বন এটা আছে ৰেনুৱেল সো আপুনি ৰিৰেজিষ্ট্ৰেশ্বন অফ এমপ্লয়মেন্ট সিকার ইন এমপ্লয়মেন্ট এক্সচেঞ্জ এই অপচনটো সিলেক্ট কৰিব

অলৰেডি বনাইছে তেতিয়াহ'লে সেইখিনি বহুৱাই ইয়াত লগ ইন কৰিব আৰু যদি ইউজাৰ নেম পাছৱৰ্ড বহা নাই তেতিয়াহ'লে নিউ ইউজাৰ চাইন আপ ফৰ মেৰি পেচন এই অপচনটো চিলেক্ট কৰিব চাইন আপ কৰাৰ কাৰণে ইয়াতে প্ৰথমতে আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটো আপুনি ইয়াতে বহুৱাই দিব আৰু জেনেৰেট অ' টি পি নামৰ অপচনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ' টি পি যাব সেই অ' টি পিটো আপুনি ইয়াতে বহুৱাই দিব তাৰপিছত আপুনি ভেৰিফাই অ টি পি অপশ্যনত ক্লিক কৰিব ইয়াতে গিভেন নেম দিবলৈ আহিব চ' আপোনাৰ যিটো নেম আছে সেইটো আপুনি ইয়াতে দিব পাৰিব নাইবা আপোনাৰ যিটো দোকানৰ নাম আছে সেই দোকানৰ নামটো ইয়াতে দিব পাৰিব তাৰপিছত ইয়াতে ইউজাৰ নেম যিকোনো এটা ইউজাৰ নেম আপুনি ইয়াতে ৰাখিব ত' যদি ইউজাৰ নেম এভেইলেবল আছে তেতিয়াহ'লে সেইটো আপুনি ৰাখিব পাৰিব আৰু যদি এভেইলেবল নাথাকে আপুনি চেঞ্জ কৰিব হ'ব লাগিব ঠিক আছে তাৰপিছত ইয়াতে পাছৱৰ্ড দিব এইট কেৰেক্টাৰ মিনিমাম আপুনি ইয়াতে পাছৱৰ্ড বাৰু আৰু যিকোনো এটা আপুনি ইষ্টাৰমাৰ্ক নাইবা আপুনি ব্যৱহাৰ কৰি সেই পাছৱৰ্ডটো জেনেৰেট কৰিব ঠিক আছে পাছৱৰ্ডটো চিলেক্ট কৰাৰ পিছত জেণ্ডাৰ মেল ফেমেল যিটো এইটো চিলেক্ট কৰিব ইয়াতে ডেট অফ বাৰ্থ আপুনি টাইপ কৰিব তাৰপিছত পাৰ্চনেল মেছেজত আপুনি শেৱা চেতু বুলি লিখিব তাৰপিছত ইয়াত এটা কেপচা ক'ড আহিছে সেই কেপচা কিডটো আপুনি ফিল আপ কৰিব তাৰপিছত আই এগ্ৰি অপশ্যনত ক্লিক কৰিব আৰু চাইন আপ অপশ্যনত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ আইডিটো জেনেৰেট হৈ যাব সেই আইডিটো আপুনি স্ক্ৰীণশ্বট কৰিও ৰাখিব পাৰে তাৰপিছত কণ্টিনিউ নামৰ অপশ্যনত ক্লিক কৰিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপুনি স্কিপ কৰিব তো তাৰ পিছত ইয়াতে ৰিৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে কিছুমান ইনষ্ট্ৰাকশ্যন পাব এইখিনি আপুনি ভালদৰে পঢ়ি চাব তাৰ পিছত আপুনি তলৰ ফালে স্কুল ডাউন কৰিব আধাৰ হোল্ডাৰ কনচেন্ট ইয়াতে দিব লাগিব তাৰ বাবে আপুনি এইটো বক্সত ক্লিক কৰিব আৰু ইয়াতে আধাৰ নাম্বাৰ বহাই দিব আপোনাৰ যিটো আধাৰ কাৰ্ডৰ নাম্বাৰ আছে সেইটো আপুনি ইয়াতে বহাই দিব তাৰ পিছত আধাৰ কাৰ্ডৰ যিটো নাম আছে সেই নামটো আপুনি ইয়াতে বহাই দিব ভেৰিফাই আধাৰ নাম্বাৰ অপশ্যনত ক্লিক কৰিব আৰু আপোনাৰ আধাৰ কাৰ্ডৰ যিটো মোবাইল নাম্বাৰ আছিল সেইটোত এটা অ' টি পি চেণ্ড হ'ব সেই অ' টি পিটো আপুনি ইয়াতে বহাই দিব তাৰপিছত ভেৰিফাই নাওৰ অপশ্যনটোত ক্লিক কৰিব

তাৰপিছত ভেৰিফাইড নাম্বাৰ অপশ্যনত ক্লিক কৰিবলৈ স্কুল ডাউন কৰিব ইয়াতে এড্ৰেছ দিয়া আছে আপোনাৰ যিখিনি এড্ৰেছ আছে ইয়াতে ভালকৈ ঘূৰাই চাব যদি এড্ৰেছখিনি ভুল হয় আপুনি কাৰেকশ্যনো কৰিব পাৰিব ঠিক আছে তাৰপিছত যদি আপোনাৰ কমিউনিকেশ্যন এড্ৰেছ আৰু পাৰমানেণ্ট এড্ৰেছ চেম হয় এইটো বক্সত ই এছ কৰিব গোটেইখিনি আহি যাব তাৰপিছত চেভেন অপচনত ক্লিক কৰিব ঠিক আছে চাব তাৰ পিছত ফাইনাল সাবমিট নামৰ অপচনত ক্লিক কৰিব আৰু এটো অপচনত ক্লিক কৰাৰ লগে লগে আপোনাৰ এটো ফাইনাল সাবমিটেড হৈ যাব আৰু আপুনি নতুন কাইটো ডাউনলোড কৰি লৈ লব ঠিক আছে সো মই ইয়াতে সাবমিট নকৰো জাস্ট দেখুৱাৰ কাৰণে ইয়াতে ট্ৰাই কৰিছো আৰু যদি আপোনাৰ কোনো ধৰণৰ এডুকেচনাল বস্তু আপডেট কৰিব লাগে তেতিয়া হলে এটো কেনে কৰি কৰিব মই আপোনালোকক দেখুৱাই দিম সো আৰু যদি আপোনাৰ কোনো ধৰণৰ কোৱালিফিকেচন চেঞ্জ কৰিব লাগে তেতিয়া হলে টাইপ অফ ৰেজিষ্ট্ৰেচন যেটো অপচন আছে ইয়াতে আপুনি কোৱালিফিকেচন আপগ্ৰেডেচন এটো অপচন সিলেক্ট কৰিব লাগিব ঠিক আছে